হেল্ল' বন্ধুসকল, ৱেলকাম বেক টু মাই ছেকেণ্ড চেনেল ডিনন ডিয়া ব্লগ। আজি মানে আপোনালোকক বামুণডাঙা গাঁৱৰ মানে বাইকৰ ফেষ্টিভেলৰ মানে অলপ মানে বন্ধুসকল মানে অকণমান ভিডিঅ' ক্লিপখন পঠিয়াইছে মানে হোৱাটছএপ যোগেদি। এই ক্লিপখন মানে আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ। তো বন্ধুসকল ভিডিঅ'টো স্ক্ৰীণ ৰেকৰ্ড কৰি খেলাইছে, থাকক তো ব্লগ আমি ভিডিঅ'টো আৰম্ভ কৰোঁ অকণমান ক্লিপখন। Oh, iya sih, dia pernah berdua kita. Apa ini?